আচ্ছা আজি আমি ইনভাৰ্স অফ এ ফাংচন খিনি ডিসকাস কৰো যে এটা ফাংচনৰ ইনভাৰ্স ফাংচন আমি কেনেকৈ উলিয়াও সেই কথাটো আমি ডিসকাস কৰো ঠিক আছে ইনভাৰ্স মানে আমি জানো যে ইনভাৰ্স মানে হৈছে যে ৰিভাৰ্স প্ৰসেস যেটো উলটা প্ৰসেস ঠিক আছে এতিয়া আমি কেনেকৈ ফাংচনত সেই বস্তুটো ডিসকাস কৰা হয় আমি চাও আমি এটা ফাংচন কনসিডাৰ কৰিলো সাপোজ এটা ফাংচন আমি লৈ লওঁ f এটা ফাংচন আছে এটা সেট a পৰা b লে তেতিয়া হলে ফাংচনটোৰ কাম কি হি ফাৰ্স্ট সেটৰ যিবিলাক এলিমেন্ট থাকিব সেই এলিমেন্ট বিলাকক সেকেন্ড সেটৰ এলিমেন্টৰ লগত ৰিলেট কৰি ৰাখিব ইয়াত যদি এটা সাপোজ এটা এলিমেন্ট x থাকে তেতিয়া হলে সেই এলিমেন্টক হি লৈ গৈ ইয়াৰ এলিমেন্ট কিবা এটা নহয় কিবা এটা এলিমেন্টৰ লগত হি ৰিলেট কৰি ৰাখিব আৰু সেই এলিমেন্টক আমি fx বুলি কওঁ বা আমি বেলেগ এটা নাম y ও দিব পাৰো y টুকে আমি y গলে y না ধৰি fx ও ধৰিব পাৰো হেতু মনত ৰাখিবা বহুত সময়ত আমি কি হয় y না ধৰি বিলাটাক আমি fx বুলি কওঁ ইয়াত মই y বুলি কৈছো তেনেকৈ ইয়াত থকা প্ৰত্যেকটো এলিমেন্ট ইয়াত বেলেগ এটা যদি এলিমেন্ট এটো সাপোজ x1 যদি আসলে এটো y1 হ'ব ইয়াত বেলেগ এটা এলিমেন্ট সাপোজ x2 আছে সেই x2 এলিমেন্টক বেলেগ এটা এলিমেন্ট y2 লে লৈ গৈছে হ'বনে তো তেনেকৈ প্ৰত্যেকটো এলিমেন্টক হি ফাৰ্স্ট সেটৰ প্ৰত্যেকটো এলিমেন্টক হি ৰিলেট কৰি ৰাখিব এতিয়া আমি কি কৰিম যে এতিয়া আমি f নামৰ ফাংচনটো কি কৰিব ফাৰ্স্ট সেটৰ এলিমেন্ট বিলাক সেকেন্ড সেটৰ এলিমেন্টৰ লগত ৰিলেট কৰি ৰাখিব এতিয়া এই ফাংচনটোৰ আমি কি পঢ়িব লাগে ইনভাৰ্স ফাংচন কিবা পাই নেকি হেতু আমি পঢ়িব লাগে তে ইনভাৰ্স ফাংচন মানে ইয়াৰ ইনভাৰ্স ফাংচন এই ফাংচনটো কি কৰিছিলে a পৰা b লে আছিলে ফাংচনটো কোৰ পৰা কলে আছিলে f নামৰ ফাংচনটো a পৰা b লে আছিলে এতিয়া তেতিয়া হলে ইনভাৰ্স ফাংচন বুলি কলে কি হ'ব হি একদম তাৰ ৰিভাৰ্স পাথটো দেখুৱাই দিব তাৰমানে b পৰা a লে আহিব এতিয়া b পৰা a লে আহিব আগতে a পৰা b লে গৈছিলে এতিয়া ইনভাৰ্স ফাংচন মানে কি হ'ব b পৰা a লে আহিব ইনভাৰ্স মানে কমপ্লিট ৰিভাৰ্স প্ৰসেসটো কথা কৈছে ঠিক আছে এতিয়া f নামৰ ফাংচনটোৰ এটা যদি আমি ইনভাৰ্স ফাংচন ডিফাইন কৰো সেই ইনভাৰ্স ফাংচনটোৰ কাম কি হ'ব f এ যেটো কাম কৰে কমপ্লিট ৰিভাৰ্স কামটো তাৰ ইনভাৰ্সটোৱে কৰিব ইনভাৰ্স মানে হৈছে ৰিভাৰ্স জুনে কৰে হেতুৱে হৈছে ইনভাৰ্স এতিয়া চোৱা f এ x1 ক y1 ৰ লগত ৰিলেট কৰিছিলে তেতিয়া হলে তাৰ যদি ইনভাৰ্সটো আমি ডিফাইন কৰো সাপোজ ইনভাৰ্স ফাংচনটোক মই g বুলি কলো তেতিয়া হি কি কৰিব এই g টো b ৰ পৰা a লে ডিফাইন হ'ব প্ৰথম কথা b ৰ পৰা a লে আহিব আৰু কেনেকৈ আহিব y1 ক x1 ৰ লগত ৰিলেট কৰিব কাৰণ f নামৰ ফাংচনটোৱে x1 ক y1 ৰ লগত কৰিছিলে গতিকে তাৰ ইনভাৰ্সটোৱে উল্টা কামটো কৰিব কমপ্লিট উল্টা প্ৰসেসটো কৰিব y1 ক x1 ৰ লগত ৰিলেট কৰিব তেনেকৈ f এ x টোক y2 ৰ লগত কৰিছিলে এতিয়া কি কৰিব g নামৰ ফাংচনটোৱে y টোক x1 ৰ লগত কমপ্লিট ৰিভাৰ্স কামটো কৰিব এই g ফাংচনটোৱে যদি এনেকুৱা ধৰণে কমপ্লিট ৰিভাৰ্স কামটো কৰে তেতিয়া হলে আমি g ফাংচনটোক f ৰ ইনভাৰ্স ফাংচন বুলি কওঁ তেতিয়া আমি g ফাংচনটোক f ৰ ইনভাৰ্স বুলি কম এটা কথা হল ইনভাৰ্স হ'বলৈ হলে কি হ'ব লাগিব যে x1 ক f নামৰ ফাংচনটো x1 ক y1 ৰ লগত যেটো পাথেদি লৈ গৈছিলে g এ সেই পাথেদি উভতাই আনিব লাগিব একেটা এলিমেন্টৰ ওচৰলৈ যেটো পাথেদি লৈ গৈছিলে সেই পাথটোৱে একেটা এলিমেন্টৰ ওচৰলৈ উভতাই আনিব লাগিব তেনেকৈ ইয়াত এটা এলিমেন্টক যদি ইয়াত এটা এলিমেন্টৰলৈ f এ লৈ গৈছিলে আকৌ সেম এলিমেন্টৰ ওচৰলৈ তাক উভতাই আনিব লাগিব f এ x1 টোক y1 ৰ ওচৰলৈ লৈ গৈছিলে আমি তেনেকৈ কওঁ আৰু g এ y1 টোক আকৌ x1 ৰ ওচৰলৈ উভতাই পঠাব কাৰণ g টো হৈছে f ৰ ইনভাৰ্স f এ যি কাম কৰিব g টোৱে কমপ্লিট ৰিভাৰ্স কামটো কৰিব f নামৰ ফাংচনটো x2 টোক y2 ৰ ওচৰলৈ লৈ গৈছিলে g টোৱে y2 টোক x2 ৰ ওচৰলৈ লৈ যাব গতিকে f এ যোনবিলাক এলিমেন্টক ইয়াৰ এলিমেন্টৰ ওচৰলৈ লৈ যায় ই আকৌ সেই একে এলিমেন্ট বিলাকৰ ওচৰলৈ ঘূৰাই পঠিয়াই দিব তেতিয়া আমি যেটো কি বুলি কম ইনভাৰ্স ফাংচন বুলি কম সো ইনভাৰ্স ফাংচনৰ কনসেপ্টটো হৈছে এটো এতিয়া আমি ম্যাথমেটিক্যালি কেনেকৈ আমি কথাটো কম ঠিক আছে গতিকে ইনভাৰ্স যেটো ফাংচন g হ'ব হেতু ডেফিনেটলি কোৰ পৰা কোলে ডিফাইন হৈ থাকিব b ৰ পৰা a লে ডিফাইন হৈ থাকিব কাৰণ f ফাংচনটো a পৰা b লে আছিল গতিকে ইনভাৰ্সটো b ৰ পৰা a লে হৈ থাকিব হেতু তোমালোকে মনত ৰাখিবা এতিয়া আমি যে এই ইনভাৰ্স ফাংচনৰ কথাটো কলো এই যে কথা কলো যে x1 টো y1 ৰ লগত ৰিলেট হৈ থাকিলে f ৰ দ্বাৰা g এ y1 টোক x1 ৰ ওচৰলৈ আহিব তেনেকৈ কমপ্লিট ৰিভাৰ্স কামটো কৰি থাকিব তেতিয়া হলে এই কথাখিনিকে আমি
কম্পোজিশন অফ ফাংচনৰ সহায়ত আমি ইনভাৰ্স ফাংচনৰ ডেফিনেশ্যন দিয়া হয় এটা কম্পোজিশন অফ ফাংচনৰ সহায়ত ঠিক আছে কেনেকৈ ডিফাইন কৰা হয় আমি যদি ডিটেইলছত চাবলৈ যাওঁ এটা এটাকে যদি আমি গোটেই বস্তুখিনি চাবলৈ যাওঁ তেতিয়াহ'লে আমাৰ বহুত এটা ডাঙৰ এটা দীঘলীয়া ভিডিঅ' হ'ব বহুত ডাঙৰ এটা ভিডিঅ' হ'ব বহুত কথা আমি সৰু সৰু কথা বহুত পঢ়িব লাগিব গতিকে আমি গোটেই কথাখিনি ডিসকাস নকৰি আমি বুজি পোৱাকে একেবাৰে সহজকে যাতে আমি অংক কৰিব পাৰো আৰু কথাখিনি আমি বুজিও পাওঁ নিজে আমি ভালকে কথাখিনি থিওৰিখিনি বুজি পাওঁ তেনেকুৱা ধৰণে আমি কৰিম এটা ইনভাৰ্স ফাংচনৰ ডেফিনেশ্যনটো কেনেকৈ দিয়া হয় মই হেতু তোমালোকক কৈ দিওঁ সেই ডেফিনেশ্যনটো দি পেলাই মই তোমালোকক কম্পোজিশনৰ সহায়ত কেনেকৈ ডেফিনেশ্যন দিয়ে হেতু কৈ দিম তেতিয়া তোমালোকে ক'ব পাৰিবা এটা আমি এটা ফাংচন প্ৰথমতে কনসিডাৰ কৰিলো লেট f এটা ফাংচন আছে a পৰা b লে ঠিক আছে এটা ফাংচন কনসিডাৰ কৰিলো লেট f b a কি ইমান b a ফাংচন এটা আমি ফাংচন কনসিডাৰ কৰিলো তেতিয়া হলে এটা ফাংচন a ফাংচন g from b to a b পৰা a লে এটা ফাংচন g আমি কি বুলি কম is said to be inverse of f নামৰ ফাংচনটোৰ ইনভাৰ্স বুলি কম g ফাংচনটোক আমি b পৰা a লে থকা g ফাংচনটোক আমি ইনভাৰ্স বুলি কম if যদি হে কি পাম আমি এক নম্বৰ কথাটো হৈছে যে f কম্পোজিশন g x উলিয়ালে আমি কি পাব লাগিব আইডেন্টিটি ফাংচন পাব লাগিব ix পাব লাগিব আইডেন্টিটি ফাংচন মানে x ঠিক আছে ix = x x ললে x এ পাব লাগিব হেতুক আমি আইডেন্টিটি ফাংচন বুলি কৈছো আৰু তেনেকৈ g কম্পোজিশন f x = আমি কি পাব লাগিব আইডেন্টিটি ফাংচনে পাব লাগিব দুইটাই আমি আইডেন্টিটি ফাংচন যদি fog আৰু gof দুইটা যদি আমি উলিয়াও তেতিয়া হলে আমি কি পাব লাগিব দুইটাই x এ পাব লাগিব আইডেন্টিটি ফাংচনে পাব লাগিব ঠিক আছে যদি এটো y লও তেটো y পাব লাগিব এটো y ললে y পাব লাগিব ভেৰিয়েবলটো চেঞ্জ কৰিলে একো প্ৰবলেম নাই কিন্তু আমি g টো লম x ললে x এ পাব লাগিব এটা আমি x লগাই দিলে এফলো x এল পাব লাগিব ঠিক আছে হেতুকে আইডেন্টিটি ফাংচন বুলি কোৱা হয় ix মানে হৈছে আইডেন্টিটি ফাংচন আৰু আইডেন্টিটি ফাংচন মানে ix = x হয় সদায় তেতিয়া আমি কি বুলি কম ফাংচনটোক g ফাংচনটোক f ৰ ইনভাৰ্স বুলি কম বা f টোক g ইনভাৰ্স বুলিও আমি ক'ব পাৰো তেতিয়া হলে ইনভাৰ্স ফাংচন মানে কি যে আমি এটা ফাংচন f যদি আমাৰ হাতত থাকে a পৰা b লে তেতিয়া হলে আমি g বেলেগ এটা ফাংচন b পৰা a ক আমি ইনভাৰ্স বুলি কম f ৰ যদি হে a দুটা আমাৰ হসা হয় ঠিক আছে এতিয়া এটো কথা এটা আছে তুমি চাবা এটা বস্তু চাবা যে এই আইডেন্টিটি ফাংচন বিলাক কোড ডিফাইন কৰা হয় ইয়াৰ সাফিক্স হিচাপে এটা বস্তু লিখা হয় আইডেন্টিটি ফাংচনটো আসলে এটা সেম ফাংচন সেম সেটৰ পৰা সেম সেটলৈ ডিফাইন হৈ থাকে সেই কাৰণে ইয়াত এটা সাফিক্স লিখিব লাগে হেতু কেনেকৈ চাই লিখা হয় এই সেকেন্ড ফাংচনটো তুমি ডোমেইনটো চাই পেলাই লিখিব লাগে g ডোমেইন কিমান আছে b হয়নে g ডোমেইন কি আছে b গতি এটো i b লিখিব লাগে এই সেকেন্ড ফাংচনটো ডোমেইনটো চাই পেলাই আমি এটো ইয়াত এটো লিখিব লাগিব তেনেকৈ ইয়াত f ৰ ইয়াত সেকেন্ড ফাংচন f হৈছে gof ত সেকেন্ড ফাংচন f ৰ ডোমেইন কি a গতিকে আমি ইয়াত a লিখি দিব লাগিব f ৰ ডোমেইন a আছিল সো ইয়াৰ ডোমেইনটো সেকেন্ড ফাংচনটো ডোমেইনটো চাই এনেকৈ তলত লিখি দিলে আমাৰ বেছি ডিস্টিংক্ট হয় কথাটো তো এইটো হৈ গল আমাৰ আইডেন্টিটি ফাংচনৰ ডেফিনিশ্যন গতিকে আমাক এটা ফাংচন যদি দিয়া থাকে তেতিয়া হলে আমাৰ আইডেন্টিটি ফাংচন তাৰ sorry identity function একিটা হেৰি হয় একিটাৰ ibx আৰু iax কিটা হৈছে identity function আৰু এটো হৈছে আমাৰ inverse functionৰ definition তো আমাক যদি এটা ফাংচন এনেকৈ দিয়া থাকে তাৰ inverse function উলিয়াবলৈ দিলে আমি এনেকুৱা ধৰণে definition কিটা এই বস্তু কিটা satisfy কৰিছে না আমি চাব লাগিব যদি satisfy কৰিছে তেতিয়া তাক আমি inverse function বুলি কম এতিয়া inverse functionৰ লগত related আৰু এটা কথা আছে এটা ৰিজাল্ট আছে সেই ৰিজাল্টটো আমি ডিসকাস কৰি ল'ব লাগিব এটা প্ৰথম কথা আছে যে সব ফাংচনৰ ইনভার্স ফাংচন না থাকে সব ফাংচনৰ তুমি ইনভার্স ফাংচন উলিয়াব নোৱাৰি যিকোনো এটা ফাংচনৰে আমি ইনভার্স ফাংচন উলিয়াবলে কলে আমি উলিয়াব নোৱাৰো ঠিক আছে নোৱাৰিবও পাৰো কিছুমান ফাংচনৰ ইনভার্স ফাংচন এক্সিষ্টে নকৰে গতিকে আমি উলিয়াব নোৱাৰো গতিকে কেনেকুৱা ধৰণৰ ফাংচন বিলাকৰ এতিয়া আমি ইনভার্স উলিয়াব পাৰিম তো ইনভার্স উলিয়াবলৈ হলে তুমি এটা বস্তু প্ৰথমতে চেক কৰি ল'ব লাগিব যে ফাংচনটো সদায় বাইজেক্টিভ হ'ব লাগিব 1 1 হ'ব লাগিব লগতে হি অন 2 হ'ব লাগিব তেতিয়াহে আমি তাৰ ইনভার্স উলিয়াব পাৰিম যদি হি 1 1 হয় অন 2 নহয় বা অন 2 হয় 1 1 নহয় ঠিক আছে কোনোবা এটা যদি নহয় 1 1 আৰু অন 2 ৰ ভিতৰত তেতিয়া আমাৰ ফাংচনটো ইনভার্স ফাংচন উলিয়াব নোৱাৰি গতিকে আমি এই কথাটো লিখি লম যে
a function এটা ফাংশন is invertible মানে হৈছে ইনভার্স উলিয়াব পাৰি a function is invertible এটা ফাংশন invertible হ'ব if and only if কি হয় if and only if f is bijective bijective means 1 1 আৰু on 2 যদি ফাংশনটো 1 1 on 2 হয় তেতিয়া হলে ফাংশনটো ইনভার্টিবল হ'ব তাৰ মানে আমি তাৰ ইনভার্স উলিয়াব পাৰিম ঠিক আছে আৰু যদি এটা ফাংশন তোমাৰ ইনভার্টিবল হয় বুলি যদি কোনবাই কৈ দিয়ে তেতিয়া ডেফিনেটলি হি আকৌ কি হ'ব 1 1 আৰু on 2 বুলি আমি তাক ক'ব পাৰিম on 2 হয় তাৰ মানে সেই কাৰণে তাৰ ইনভার্টিবল হয় গতিকে ইনভার্টিবল হলে বাইজেক্টিভ হ'ব আৰু বাইজেক্টিভ হলে ইনভার্টিবল হ'ব এই if and only if for meaning to হেতু যে ইনভার্টিবল হলে বাইজেক্টিভ হ'ব আৰু বাইজেক্টিভ হলে ইনভার্টিবল হ'ব সো এটো কোনবাই যদি আমাক কয় যে ফাংশন এটা ইনভার্টিবল হয় নে নহয় আমাক যদি চেক কৰিব দিয়ে তেতিয়া হলে আমি প্ৰথমতে কি কৰিম ফাংশনটো বাইজেক্টিভ হয় নে নহয় চেক কৰিম যদি বাইজেক্টিভ হৈ যায় তেতিয়া হলে আমি কম যে yes the function is invertible আৰু যদি ফাংশনটো বাইজেক্টিভ নহয় তেতিয়া কিন্তু আমি ইনভার্টিবল নহয় বুলি হে কম ইনভার্টিবল নহয় তাৰ মানে ইনভার্স উলিয়াব নোৱাৰি সো এটো আসলে ইনভার্স ফাংশনৰ একদম থুলমুলকে আমি ডেফিনিশন এইখিনি কথা আমি জানিলেই ইনভার্স ফাংশন আমি প্ৰবলেম ডিসকাস কৰিব পাৰিম এই দুটা কথা আমি মনত ৰাখিব লাগিব যে ইনভার্স ফাংশন মানে একচুয়ালি কি চেক কৰিব লাগিব যে এই দুটা প্ৰপাৰ্টি আমাৰ মানি চলেনে চেক কৰিব লাগিব আৰু প্ৰথম আৰু সেকেন্ড কথা বাইজেক্টিভ হয় নে নহয় ফাংশনটো হেতু আমি চেক কৰিব লাগিব তাৰ পাছত আমি নেক্সট প্ৰবলেম লৈ প্লে আমি ইনভার্স কেনেকৈ উলিয়া হেতু ডিসকাস কৰিম থ্যাংক ইউ